আমাৰ এনেকুৱা পৰিস্থিতি এটা হৈছে ঘৰখনৰ মেইন চেফটিটো নোহোৱা হৈছে যিসকল ব্যক্তিয়ে আইৰ নামত ভণ্ডামী কৰি ঘৰখনক মাৰপিট কৰি মানুহ মাৰ্ডাৰ কৰিব লওঁ লোৱাৰ পিছতো চৌব্বিছ ঘণ্টাৰ পিছতো কি কৰিছে যোৱাকালি আপুনি ৰাতিপুৱা আঠ বজাৰ পৰা আজি ৰাতিপুৱা আঠ বজালৈকে কোনো এজন আছামিক গ্ৰেপ্তাৰ নকৰিলে যিসকলে মাৰ্ডাৰ কৰিব বিচাৰিছিলে এতিয়া যদি কৰিছে সেইটো আমি এতিয়াহে গম পাইছোঁ কিন্তু যোৱাকালিৰ পৰা ৰাতিপুৱালৈকে একো এটা ডিচিশ্যন সেই যি ঘৰক ভাঙিছে সেই ঘৰক ডিচিশ্যন নিদিয়াৰ কাৰণে ৰাতিপুৱা গাঁৱৰ ৰাইজ গোট খাই টি এম পি কে আৰু এম এম কেৰ সহযোগত সম্পূৰ্ণভাৱে ইয়াত থানাত ঘেৰাও কৰি প্ৰতিবাদ কৰিবলগীয়া পৰিস্থিতি আহি পৰিছে আমি এতিয়া এতিয়াও আমি নীৰৱে থাকিম বা সুস্থভাৱে থাকিম ঘৰত বুলি এতিয়ালৈকে আমি ক'ব পৰা নাই সাতগৰাকী আই উঠিছে সেই সাতগৰাকীক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই তাৰে কেইগৰাকীমান আইক গ্ৰেপ্তাৰ কৰি প্ৰশাসনে যদি কিবা বেলেগ ভূমিকা পালন কৰিছে সেইটো আমি ক'ব নোৱাৰিম আৰু এই সাতগৰাকী আইৰ লগত সত্তৰ চল্লিছ পঞ্চাছজন ক'ব গ'লে আপুনি সত্তৰজনৰ ওপৰত হ'ব সেই ব্যক্তিসকল যদি আজিৰ ৰাতিৰ ভিতৰত আহি যদি সেইখন ঘৰক যদি কিবা কৰে মানুহ মাৰ্ডাৰ কৰে তেতিয়াও আমি সম্পূৰ্ণভাৱে চিকিঅ'ৰ থাকিব পাৰিম বুলি আমি নিজে নাভাবোঁ কি বিচাৰা সেই ঘৰখনত এতিয়া সম্পূৰ্ণ সুস্থভাৱে সুস্থ মনে থাকিব পৰাকৈ সেই ঘৰখনক প্ৰশাসনে ব্যৱস্থা কৰি দিব লাগে সেই কথাটো যাতে জি পি মহোদয়ে গুৰুত্ব সহকাৰে লয় আৰু ঘৰখনৰ যিখিনি অনিষ্ট হৈছে সেই অনিষ্টখিনিক যাতে অসম চৰকাৰে ঘৰখনৰ যিখিনি মূল্যৱান সামগ্ৰীয়ে হওক ঘৰখনৰ যিখিনি ঘৰখনৰ সামগ্ৰী হেৰাইছে সেই কথাখিনি যদি অসম চৰকাৰে যদি গুৰুত্ব সহকাৰে লৈ সেই দুখীয়া পৰিয়ালটোক যাতে সম্পূৰ্ণভাৱে ক্ষতিপূৰণ প্ৰদান কৰিবৰ কাৰণে মই অসম চৰকাৰকো অনুৰোধ জনাইছোঁ আৰু অসম পুলিচৰ ডি জি পি মহোদয়কো মই অনুৰোধ জনাইছোঁ যে সেই পৰিয়ালটোক সুৰক্ষিত কৰিবৰ কাৰণে আপুনি যি ব্যৱস্থা গ্ৰহণ কৰে সেই ব্যৱস্থা যাতে সোনকালে গ্ৰহণ কৰে এই মানুহখিনি এতিয়া বিশদ কিছু মেডিকেলাইজ কৰিছে যোৱাকালিৰ পৰা আপুনি দুগৰাকী ব্যক্তি লখিমপুৰ মেডিকেল কলেজতো গৈছে তেওঁলোকৰ ওপৰত তেখেতলোকৰ ওপৰত আইৰ নামত ভনামী কৰি এগৰাকী মহিলাৰ ওপৰত কাপোৰ খুলি গাৰ বস্ত্ৰ পৰিধান কৰা বস্ত্ৰ ফলাচিৰা কৰি ফালি লৈ তাৰ ওপৰত জঁপিয়াই পৰিছে দুগৰাকী পুৰুষ আইৰ নামত ভণ্ডামী কৰি কামুৰিছে আপোনাৰ ক'বলৈ এতিয়া মোৰ ভাষা নাইকিয়া হৈছে নুচুবলগীয়া অংগত চুইছে মহিলাৰ অংগ বুলি ক'লে আপোনালোকে নিশ্চয় বুজি পাব সকলোৱে জানিব তেনেকুৱা অংগত কাপোৰ খুলি লৈ কাপোৰ ফালি সেই ভিডিঅ' আপোনালোকে ভিডিঅ' ফুটেজ পাব তেনেকুৱা এটা অৱস্থা কৰিছে এগৰাকী মহিলাৰ ওপৰত সেই মহিলাগৰাকীৰ বোৱাৰীৰ ওপৰত চুলিত ধৰি কেঁচুৱা বুকুচা লৈ থকা অৱস্থাত কেঁচুৱা বুকুৱা কেঁচুৱা বুকুল লৈ থকা অৱস্থাত সেই মহিলাগৰাকীৰ বোৱাৰীক চুলিত ধৰি চাঙৰ পৰা চাংঘৰৰ পৰা টানি একেচাটে পেলাই দিছে মাতিলে ছফুট ওপৰৰ পৰা সেই কেঁচুৱাৰ সহ সহ সেই মহিলাগৰাকীৰ বোৱাৰী কেঁচুৱা বুকুচাত বন্ধাৰ পৰা চাঙৰ পৰা পৰিছে আই তেখেতলোক কোনো আই নহয় যিসকল ব্যক্তি আছে যিসকল মহিলা আছে আইৰ নামত তেখেতলোক ৰাতিপুৱাৰ পৰা মূৰ জনাত মাদক দ্ৰব্য সেৱন কৰে আৰু গাঁৱৰ ৰাইজে সেইসকলৰ লগত সহযোগ কৰি ঘৰখনক নিশেষ কৰিব বিচাৰিছিলে সেই ঘৰখনৰ লগত কি আছে মই নাজানো সেই ঘৰখনৰ ঘৰখনৰ যিসকল ব্যক্তি মেইন মুখ্য মানুহজন সেই মুখ্য মানুহজনৰ তেজ খুহি খাম মই সেই মুখ্য মানুহজনৰ মানুহ বলি খাম বুলি তেখেতে যিসকল আই আছিলে তেখেতলোকে সম্পূৰ্ণ কৈছে আৰু কি ক'লে তেখেতলোকে সম্পূৰ্ণ ভণ্ডামী কৰিছে নাটক কৰিছে তেখেতলোকৰ লগত কোনো আয় লম্ভা নাই যদি আয় লম্ভে আমি সকলোৱে প্ৰণাম জনাইছোঁ সেই ঘৰৰ মেইন মহিলাগৰাকী মুখ্য মানুহগৰাকীয়ে ধূপ জ্বলাই তামোল পাণ আগবঢ়াই সেৱা কৰিছিল সেয়া সেৱা কৰা ঠাইৰ পৰা চুলিত ধৰি কাপোৰ ফালিছে সেইটো আমি কোনো পধ্যায় সহ্য কৰিব নোৱাৰোঁ উঠি অহা যুৱচাম হিচাপে সেয়া আমি কোনোদিনে সহ্য নকৰোঁ উঠি অহা যুৱচাম হিচাপে তেনেদৰে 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 যদি কৰিব দি প্ৰশাসনে যদি নীৰৱ ভূমিকা পালন কৰে তেতিয়া আমি ব্যক্তিগত ভূমিকা পালন কৰিম আমিও উঠি অহা যুৱচাম হিচাপে